নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' আপোনালোকে যদি অসমতে থাকি বা অসমৰ গভৰ্ণমেণ্ট কলেজত বা গভৰ্ণমেণ্ট স্কুলত আপোনালোকে নাৰ্ছিং কৰিম বুলি ভাবিছে তেন্তে নিশ্চয়কৈ পাৰিব জি এন এম ক'ৰ্ছৰ বাবে আপোনালোকৰ এখন স্কুল অফ নাৰ্ছিং কলেজ আছে সেইখন হৈছে অইল ইণ্ডিয়া হস্পিটেল দুলীয়াজান যোৱা বছৰ একাডেমিক ছেচনখন দেখুৱাইছোঁ যিহেতু দুহেজাৰ তেইছ আৰু চৌবিছ বৰ্ষৰ মই আপোনালোকক মেৰিট লিষ্টখনো এবাৰ দেখুৱাই দিম তাৰে ভিতৰত মোৰ কেণ্ডিডেট কিমানে চিলেকশ্যন লাভ কৰিছিলে বা ছিলেকশ্যন পাইছিলে সকলোবোৰ মই মেৰিট লিষ্টৰ ভিডিঅ'ত জনাই দিছিলোঁ হ'লেও এবাৰ আপোনালোকক মেৰিট লিষ্টখন দেখুৱাই দিবলৈ চেষ্টা কৰিম প্ৰত্যেক বছৰে আপোনালোকৰ একজাম পতা হয় আৰু আপোনালোকে তাতে আপোনালোকৰ কোৱালিফাইং মাৰ্কছ সকলোবোৰ ডিটেইলছত দিয়া থাকে মই যেতিয়া আপোনালোকে এপ্লাই কৰিবলৈ যেতিয়া ফৰ্ম ফিলাপ আহিব তেতিয়া মই সকলোবোৰ ডিটেইলছত মই আলোচনা কৰিম জাষ্ট আজি আপোনালোকৰ যে আপোনালোকে অসমতে থাকি বা অসমৰে গভৰ্ণমেণ্ট কলেজত বা স্কুলত আপোনালোকে নাৰ্ছিং জি এন এম কোৰ্চ যদি কৰিম বুলি ভাবিছে তেন্তে আপোনালোকৰ বাবে এটা সুবিধা আছে ত' গভৰ্ণমেণ্ট জি এন এম ক'ৰ্চ দুহেজাৰ চৌবিছ বৰ্ষৰ এপ্লাই থকা খোৱা সকলো ফ্ৰী হয় পাৰিলে আপোনালোকে মোৰ চিলেকশ্যন পোৱা কেণ্ডিডেট কেণ্ডিডেটৰ লগত আপোনালোকে কথা পাতিব পাৰে যদি ইচ্ছুক হয় মই আপোনালোকক কথা পতাই দিব পাৰোঁ যে আপোনালোকৰ কেনেধৰণে কেনেধৰণে হোষ্টেল ফিজ বা আপোনালোকৰ ফ্ৰী হয় নহয় সকলোবোৰ ডিটেইলছত কথা পাতিব পাৰিব তো ফৰ্ম ফিল আপ কেতিয়াৰ পৰা হ'ব সকলোবোৰ আমি আপোনালোকক নেক্সট যেতিয়া আপোনালোকৰ ফৰ্ম ফিলাপৰ ডেট মুকলি হ'ব তেতিয়াই মই আপোনালোকক প্ৰথমে আপডেট দিম চেনেলটো ফ'ল' কৰি ৰাখিবলৈ নাপাৰিব যিমান পাৰে আৰু যিমান পাৰে আপোনালোকৰ বন্ধু বান্ধ বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাৰিব আৰু আপোনালোকে এইখন কলেজ আপোনালোকে দুলীয়াজানত পঢ়িবগৈ লাগিব দুলীয়াজান আপোনালোকৰ অইল ইণ্ডিয়া হস্পিটেলত আপোনালোকে এডমিশ্যন লাভ কৰিব মই যোৱা বছৰৰ আপোনালোকৰ মেৰিট লিষ্টখনকে এবাৰ দেখুৱাইছোঁ তাৰপিছৰখিনি আপোনালোকে যেতিয়া ফৰ্ম ফিলাপৰ ডেট আউট হ'ব মই আপোনালোকক তেতিয়া সকলোবোৰ ডিটেইলছত কথা পাতিম আৰু আপোনালোকে অসমত চাওক আপোনালোকে তিনি ধৰণৰ একজাম দি আপোনালোকে জি এন এম কৰ্চটো কৰিব পাৰে আপোনালোকৰ শ্ৰীমন্ত শংকৰদেৱা ইউনিভাৰ্চিটি অৱ হেল্থ ছায়েঞ্চৰ বাৰু এই যোৱা বছৰৰ পৰা আপোনালোকৰ অলপ খেলিমেলি হোৱা পৰিলক্ষিত হৈছে সেই গতিকে আপোনালোকে তিনিখন ধৰি লওক অইল ইণ্ডিয়া দুলিয়াজান তাৰপিছত আপোনালোকে আই অ' চি এল ডিগবৈ আৰু এন আৰ এল গোলাঘাটৰ এন আৰ এল আপোনালোকৰ যোনটো নেকি এন আৰ এলৰ জি এন এম ক'ৰ্চ সেইটো কৰিব পাৰে মই এন আৰ এল গোলাঘাটৰ বিশেষকৈ মই ভিডিঅ' অনা নাই ত' অতি সোনকালে আহি আছে যিহেতু একজামটো অলপ দেৰি হয় গোলাঘাটৰটো বাকী দুটা যদি আপোনালোকে একেধৰণে চিলেবাছখিনি প্ৰায় একেই হয় বাকী দুটা যদি যদি একেলগে পঢ়ি গৈ থাকে বা আপোনালোকে এটা এটা ইনষ্টিটিউটৰ বাবে এটা জি এন এমৰ এক্সামৰ বাবে পঢ়িলেই দুয়োখনৰ বাবে আপোনালোকৰ ছাফিচিয়েণ্ট হ'ব আৰু যদি আমাৰ আপোনালোকে ই বুক ল'ব বিচাৰে তেন্তে কণ্টেক্ট কৰিব পাৰে মই আপোনালোকক ডেছি ডেছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰটো দি দিম তাতে হোৱাটছআপত মেছেজ কৰি আপোনালোকে ই বুকসমূহ পাৰ্চেছ কৰিব পাৰে ত' যোৱা বছৰ ই বুকৰ পৰা বহুতো লাভান্বিত হৈছে কেণ্ডিডেটসমূহে আপোনালোকে চাব পাৰে সুধিব পাৰে আপোনালোকে কমেণ্টত নিশ্চয় কমেণ্ট চেক কৰিলে আপোনালোকে গম পোৱা যাব যে আমাৰ ই বুকৰ পৰা কিমান লাভান্বিত হৈছে তো আগবাঢ়িছোঁ মেৰিট লিষ্টখনকে প্ৰথমে দেখুৱাই লওঁ তাৰপিছত নেক্সট আপোনালোকৰ আকৌ এটি নতুন ভিডিঅ' লৈ আহিম ত' অইল ইণ্ডিয়া লিমিটেড হস্পিটেল দুলিয়াজানৰ এইখন আপোনালোকৰ মেৰিট লিষ্ট ফৰ এডমিশ্যন ইন দি ইন টু ইন টু দি জি এন এম ক'ৰ্চ ছেচন দুহেজাৰ তেইছ আৰু চৌবিছ বৰ্ষৰ আছিলে স্কুল অফ নাৰ্ছিং অইল ইণ্ডিয়া হস্পিটেল দুলীয়াজান ত' প্ৰত্যেক বছৰে ত্ৰিছটাকৈ আপোনালোকৰ ছিট খালী হৈ থাকে আৰু আপোনালোকে টিচটাৰ বাবে আপোনালোকে অলপ কষ্ট কৰিলে আপোনালোকে নিশ্চয়কৈ ছিট পাব পাৰি আপোনালোকৰ হাণ্ড্ৰেড মাৰ্কছৰ কুৱেশ্যন আহে যিহেতু দুঘণ্টা সময় ত' আপোনালোকে ছিলেবাছখন মই এদিন আপোনালোকক সম্পূৰ্ণকৈ জনাই দিম বাৰু কি ধৰণে চিলেবাছ আপোনালোকে কমপ্লিট কৰিব পাৰিব আৰু কিমান পঢ়িব লাগিব সকলোবোৰ মই ডিটেইলছত জনাই দিম ত' ইয়াৰে ইয়াৰে মাজত টিচ ত্ৰিছজন কেণ্ডিডেটৰ মাজত বা ত্ৰিছজনী কেণ্ডিডেটৰ ভিতৰত ইয়াৰে মোৰ দুগৰাকী কনফাৰ্মকৈ আছে বাকী আৰু এগৰাকী শেষত আপোনালোকে মেছেজ কৰিছিলে ছাৰ ছিলেকশ্যন পালোঁ বুলি তিনি চাৰিগৰাকীমান আমাৰ চেনেল ফ'ল' কৰিয়ে আপোনালোকৰ ছিট লাভ কৰিবলৈ বা ছিলেকশ্যন পাবলৈ সক্ষম হৈছে ত' এইবুকসমূহ যদি আপোনালোকে পাৰ্চেছ কৰিম বুলি ভাবিছে তেন্তে নিশ্চয়কৈ কৰিব পাৰে মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম বা আপোনালোকক কণ্টেক্ট নাম্বাৰ দি দিম ডাইৰেক্ট আপোনালোকে মেছেজ কৰিও আপোনালোকে ল'ব পাৰে ই বুক হয় যিহেতু পি ডি এফ আশাৰে আপোনালোকে মোবাইলতে লাভ কৰিব কিতাপ হিচাপে নাপাব যিহেতু প্ৰিণ্ট প্ৰিণ্টিং কষ্ট আৰু লগতে আপোনালোকৰ ডেলিভাৰী কষ্টটো বহুত হৈ যাব সেই গতিকে আপোনালোকৰ সুবিধাৰ্থে নিজৰ মোবাইলতে আপোনালোকে পঢ়িব পৰাকৈ ই বুকসমূহ প্ৰস্তুত কৰা হৈছে ত' ল'ব পাৰে আপোনালোকে ত' এই ধৰণৰ আপডেটসমূহ পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব যিমান পাৰে আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব ধন্যবাদ